সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছো মোৰ চেনেল ষ্টাডি আছামিছলৈ আৰু এই চেনেলটোত উপলব্ধ থাকিব ক্লাছ 6 পৰা ক্লাছ 10 লৈ সেবা আৰু CBSE অসমীয়া বিষয়ৰ সকলো বিষয়বস্তুৰ লগতে প্ৰশ্ন উত্তৰসমূহ আৰু তোমালোকে যদি মোৰ লগত অসমীয়া পঢ়িবলৈ বিচাৰিছা তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা এতিয়া বলা যাওঁ আমি অসমীয়া পঢ়িবলৈ ছাত্ৰীসকল আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ অসমীয়া সাহিত্য সন্মানৰ অসমীয়া সাহিত্য চয়নিকাৰ পাঠ নং 3 প্ৰশস্তি আৰু ইয়াৰ কবি হৈছে ৰঘুনাথ চৌধাৰী। এতিয়া চোৱা কবিৰ পৰিচয়সমূহ। অসমীয়া সাহিত্য জগতৰ এটি উজ্জ্বল তৰা হৈছে কবি ৰঘুনাথ চৌধাৰী। মূলতঃ প্ৰকৃতি বিশেষকৈ প্ৰকৃতিৰ অন্যতম উপাদান চৰাইক লৈ বিভিন্ন কবিতা ৰচাৰ কাৰণে এইগৰাকী কবিক বিহগী কবি ৰূপে জনা যায়। এইটো সকলোৱে জানা, বিহগী কবি বুলি ক'লে ৰঘুনাথ চৌধাৰীকে বুজা যায়, কিয়নো তেওঁ প্ৰকৃতিৰ বিষয়ক লৈয়ে বেছিখিনি কবিতা ৰচনা কৰিছিলে। 1879 চনত নলবাৰী জিলাৰ মোকালমৰ ওচৰৰ লাওপাৰা গাঁৱত জন্মা কবিৰ পিতৃ হৈছে ভোলানাথ চৌধাৰী। পাৰিবাৰিক দুৰ্যোগৰ কাৰণে কেৱল 8ম শ্ৰেণীলৈকে পঢ়ি চৌধাৰীদেৱে আনুষ্ঠানিক শিক্ষা সমাপ্ত কৰিছিল আৰু ঘৰতে সংস্কৃত আৰু বাংলা কাব্য সাহিত্যৰ অধ্যয়নত মনোনিৱেশ কৰিছিল। শিক্ষা সাং কৰি তেওঁ কেইবছৰমান শিক্ষকতা কৰিছিল যদিও শেষত খেতি বাতিতহে মনোনিৱেশ কৰে। কাব্য চৰ্চাত মনোনিৱেশ কৰা চৌধাৰীদেৱৰ কবিতা প্ৰথমে জোনাকীত আৰু তাৰ পাছত আলোচনী বাঁহী আদি কাকতত প্ৰকাশ পায়। তেওঁৰ কবিতা পুথিসমূহ হৈছে সাদৰী, কেতেকী, কাৰবালা, দহিকতৰা, নৱমল্লিকা আৰু মনাই বৰাকী। পছতীয়া হৈছে তেওঁৰ দ্বাৰা ৰচিত গল্প সংকলন। এইকেইখন মনত ৰাখিবা। কবিতা পুথিসমূহ হৈছে সাদৰী, কেতেকী, কাৰবালা, দহিকতৰা, নৱমল্লিকা আৰু মনাই বৰাকী, আৰু যদি কয় গল্প সংকলন তেতিয়াহ'লে সেইখন হৈছে পছতীয়া। গুৱাহাটীৰ পৰা প্ৰকাশিত বিখ্যাত আলোচনী জোনাকীৰ সহকাৰী সম্পাদক হোৱাৰ উপৰি তেওঁ সুৰভি আৰু জয়ন্তী নামৰ আলোচনী দুখনো সম্পাদনা কৰিছিলে। সাহিত্যৰ লগত অহৰহ জড়িত থকা চৌধাৰীদেৱ 1935 চনত তেজপুৰত অনুষ্ঠিত অসম সাহিত্য সভাৰ ষোড়শ অধিৱেশনৰ সভাপতি আছিল। 1968 চনত এইগৰাকী কবিৰ মৃত্যু হয়। বুজি পালা? কবিৰ পৰিচয়ৰ বিষয়ে লিখিবলৈ আহিলে তোমালোকে ইয়াৰ পৰাই লিখিব পাৰিবা। এতিয়া আহিছোঁ কবিতাটিৰ মূল ভাৱ। কবিতাটিতনো কি বুজাইছে চাওঁ আহা। প্ৰকৃতিৰ সৌন্দৰ্যৰ বৰ্ণনাৰ মাজেৰে চিৰ সুন্দৰৰ আৰাধনাই কবিতাটোৰ মূল ভাৱ। মানে প্ৰকৃতিৰ যি সৌন্দৰ্য আছে সেই সৌন্দৰ্যৰ বৰ্ণনাৰ মাজেৰে যি সুন্দৰ এটা আৰাধনা মানে কবিয়ে মনতে ভাবিছে, সুন্দৰ আৰাধনা কৰিছে মানে সৌন্দৰ্যক লৈ, সেই কথাখিনিয়ে কবিয়ে কবিতাটোৰ মূল ভাৱ। কবিতাটোত বৰ্ণিত অনুসৰি পুৱাৰ সূৰুজে পৃথিৱীৰ দহো দিশে পোহৰাই তোলাৰ লগে লগে ন-কুঁহিপাতেৰে যেন প্ৰকৃতিৰ ৰূপ চৰিছে। প্ৰকৃতিৰ গছ-লতা, ফুল-ফলে জাতিষ্কাৰ হৈ চৌদিশে বিয়পাইছে আনন্দৰ গান। বনৰ চৰাইৰ সুললিত কণ্ঠই সমস্ত প্ৰকৃতিত গুঞ্জন তুলিছে, য'ত কবিয়ে অনুভৱ কৰিছে চিৰ সুন্দৰৰ উপস্থিতি। মাটি, পানী, বায়ু সকলোতে যেন বিয়পি আছে চিৰ সুন্দৰৰ স্মৃতি। মানে মাটি, পানী, বায়ু সকলোতে সুন্দৰ এখন প্ৰতিচ্ছবি প্ৰস্ফুটিত হৈ উঠিছে। সকলোৱে যেন বিচাৰি ফুৰিছে সেই পৰম সত্তাক। এনে সময়ত অমৃতৰ সন্তান সম্বোধনেৰে মানুহক কবিয়ে মুক্তিৰ বাট বিচাৰিবলৈ কৈছে। কাল ৰাতিৰ পাছত যি মুক্তিৰ বাট দিব পাৰে কেৱল চিৰসুন্দৰে। যিদৰে আন্ধাৰৰ পাছত পৃথিৱীক পোহৰ দিয়ে সূৰুজে, ক'ৰবাৰ পৰা ভাহি আহিছে কৃষক বেণুৰ সুৰ, যি সুৰত কবিয়ে শুনিবলৈ পাইছে নেদেখাজনৰ আবাহন। ক'ৰবাৰ পৰা ভাহি আহিছে কৃষক বেণুৰ সুৰ, যি সুৰত কবিয়ে শুনিবলৈ পাইছে নেদেখাজনৰ আবাহন। সেই আবাহনী সুৰ অন্তঃকৰণেৰে উপলব্ধি কৰিবলৈ ভক্তবৃন্দক মোহমায়া ত্যাগী ধ্যানমগ্ন হ'বলৈ কবিয়ে আহ্বান জনাইছে। কবি চৌধাৰী প্ৰকৃতিপ্ৰেমী ব্যক্তি। তেওঁৰ চকুত প্ৰকৃতিৰ স্বাভাৱিক সৌন্দৰ্য অন্য ৰূপত ধৰা দিয়ে। প্ৰশস্তি কবিতাটোত সেই কথাই স্পষ্ট হৈ পৰিছে। সাধাৰণজনে দেখা প্ৰকৃতিৰ ৰূপ সোধাৰ মাজত কবিয়ে অসাধাৰণ ৰূপ প্ৰত্যক্ষ কৰিছে। এক ৰহস্যৰ সন্ধানে কবিক আচ্ছন্ন কৰিছে আৰু ই কবিতাটোকো আধ্যাত্মিক ভাৱ সম্পন্ন কৰি তুলিছে। বুজি পাইছা নিশ্চয় কবিতাটিৰ মূল ভাৱত কি ক'ব বিচাৰিছে। মানে প্ৰকৃতিৰ যি নেদেখা
এজন মানুহে প্ৰকৃতিৰ মাজত যিবোৰ বস্তু সুন্দৰতা নেদেখে সেই সুন্দৰতাখিনি কবি ৰঘুনাথ চৌধুৰীয়ে দেখা পায়। সেয়ে তেওঁ বেছিভাগ কবিতা তেওঁ প্ৰকৃতিৰ বিষয়কেই লিখে। এতিয়া চোৱা শব্দাৰ্থ। কুমকুম মানে হৈছে প্ৰসাধন সামগ্ৰী বিশেষ। ৰঞ্জিলে ৰঙীন কৰা, পোহৰ কৰা। বসুধা ফুলি উঠা, পাহি মেলা ফুল। কিশলয় কুঁহিপাত, গজালি কুঁহ। চামৰ চুঁৱৰী, পহুৰ নেজৰ মুঠা। উদ্ভাসিত দীপ্ত বা প্ৰকাশিত। চিত্ৰহাৰী মন প্ৰাণ হৰণীয়া। ফুল্ল ফুলি উঠা, পাহি মেলা। কুসুম ফুল, টলমল, উপচি বাগৰি পৰো পৰো। ভৰপূৰ আৰু কম্পমান। তৰু গছ বৃক্ষ। বনবিহংগ মানে বনৰীয়া চৰাই। অন্তৰিক্ষ আকাশ, যাক পৃথিৱী আৰু সূৰ্যৰ মাজত দেখা যায়। দীৰ্ণ ভাগি ছিগি যোৱা, বিদাৰিত। গ্লেড গেলা, মলযুক্ত পানী। কিচক ভোমোৰাই ফুটোৱা, বিন্ধাৰে ভিতৰলৈ বতাহ সোমাই শব্দ কৰা বাঁহ। কিচক বেণু, কিচক বাঁহ, সেই বাঁহৰ বাদ্যৰ শব্দ। তন্দ্ৰাল শান্ত, শ্ৰান্ত, ক্লান্ত, টোপনি যোৱা অৱস্থা। ৰূপধ্যান ৰূপ বা সৌন্দৰ্যৰ চিন্তন। মহিমৰ অতিশয় গৌৰৱান্বিত, বৰ মান্য। এতিয়া চোৱা পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহ। ১ নম্বৰ ক ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায়? ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম লিখা। উত্তৰ ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম সাদৰী আৰু নৱমল্লিকা। গ প্ৰকৃতিক কোনে সাদৰী আনিলে বুলি কবিয়ে কৈছে? কবিয়ে নতুন কুঁহিপাতবোৰে প্ৰকৃতিক সাদৰী অনা বুলি কৈছে। মন্দিৰৰ উপেক্ষিত কি ফুলে প্ৰেম পৰিমল সজা বুলি কবিয়ে কৈছে? উত্তৰ কবিয়ে মন্দিৰৰ উপেক্ষিত ৰবাব ফুলেও প্ৰেম পৰিমল যচা বুলি কৈছে। ১ নম্বৰ জল, স্থল আৰু ক'ত দেৱতাৰ মহা অভিযান চলিছে? কবিয়ে জল, স্থল আৰু অন্তৰিক্ষ বা মহাকাশত দেৱতাৰ মহা অভিযান চলা বুলি কৈছে। মহামহিমৰ গান কিহে গায় বুলি কৈছে? উত্তৰ কবিয়ে কিচক বেণুৱেও মহামহিম স্ৰষ্টাৰ গান গায় বুলি কৈছে। ২ নম্বৰ কবিতাটোত কবিয়ে প্ৰকৃতিৰ কি কি বস্তু টানি আনিছে লিখা। উত্তৰ কবিতাটোত কবিয়ে প্ৰকৃতিৰ বিভিন্ন বস্তু টানি আনিছে। সেইবোৰ হ'ল উষা, কিশলয়, চামৰ, কুসুম, ৰবাব, অন্তৰিক্ষ, কিচক বেণু আৰু বিহংগ। ৩ নম্বৰ কবিতাটোত কবিয়ে কিয় আৰু কাৰ প্ৰশস্তি কৰিছে? উত্তৰ কবিতাটোত কবিয়ে প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজেৰে সুন্দৰৰ প্ৰশস্তি গাইছে। কবিতাটোৰ নামেই হৈছিলে কি? প্ৰশস্তি। আৰু ইয়াত প্ৰশ্নটো সুধিছে কাৰ প্ৰশস্তি কৰিছে? কাৰ কৰিছে? কবিতাটোত কবিয়ে প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজেৰে সুন্দৰৰ প্ৰশস্তি গাইছে। প্ৰকৃতিৰ সৌন্দৰ্যৰ মাজত কবিয়ে চিৰসুন্দৰৰ অৰ্থাৎ নেদেখাজনৰ অস্তিত্ব উপলব্ধি কৰিছে। সেয়ে এই চিৰসুন্দৰৰ প্ৰশস্তি কৰিছে যাতে সকলোৱে বুজিব পাৰে আৰু পৰম মুক্তিৰ বাট বিচাৰিব পাৰে। ৪ নম্বৰ কবিতাটোত প্ৰকৃতিৰ সুধাৰ মাজত কিদৰে সুন্দৰৰ সাধনা লুকাই আছে বিৱৰি লিখা। উত্তৰ প্ৰশস্তি কবিতাটোত প্ৰকৃতিৰ অপূৰ্ব সুন্দৰ ৰূপে কবিয়ে বৰ্ণনা কৰিছে। পুৱাৰ সূৰুযে দহোদিশ পোহৰাই পৃথিৱীক উদ্ভাসিত কৰি তুলিছে। পৃথিৱী ন পাতেৰে ফুলেৰে জাতিষ্কাৰ হৈছে। বনৰ চৰাই গছ লতিকাই সুমধুৰ ছন্দেৰে যেন কেৱল সৌন্দৰ্যৰ সৃষ্টি কৰা নাই, সন্ধান কৰিছে চিৰসুন্দৰৰ। মাটি, পানী, বায়ু সকলোতে যেন বিয়পিছে কেৱল সুন্দৰৰ আৰাধনা। ক'ৰবাত বাজি উঠিছে কিচক বাঁহেৰে তৈয়াৰী বাঁহীৰ সুৰ। সি যেন কঢ়িয়াই আনিছে চিৰসুন্দৰৰ বাৰ্তা। কবিয়ে খোজে প্ৰতি উপলব্ধি কৰিছে সুন্দৰৰ স্থিতি, প্ৰকৃতি আৰু প্ৰকৃতিৰ অপূৰ্ব সুধাৰ মাজতে সেই সুন্দৰক প্ৰাপ্তিৰ সাধনাৰ পথো যেন বিচাৰি পাইছে। বুজি পাইছা নিশ্চয় ছাত্ৰ-ছাত্ৰীসকল প্ৰশ্নোত্তৰসমূহ। ৫ নম্বৰ প্ৰশস্তি কবিতাটোৰ মূল ভাৱ লিখা। এইটো মই মূল ভাৱটো ইতিমধ্যে কৈয়ে আহিছোঁ, তোমালোকে তাৰ পৰা লিখি ল'বা। আৰু তোমালোকৰ নোটছবিলাক ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা PDF লৈ ল'ব পাৰিবা, ডাউনলোড কৰি ল'ব পাৰিবা। এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যন। ৬ নম্বৰ উঠা হে ঋত্বিক ধ্যানী অমৃতৰ পুত্ৰ। উঠা য'ত মুক্তি পথযাত্ৰী। কবিয়ে কিয় এনেদৰে আহ্বান জনাইছে বুজাই লিখা। উত্তৰ মানৱ জীৱন দুদিনীয়া। এই ক্ষণস্থায়ী জীৱনত মানুহে নানা জীয়াতু ভোগে, যন্ত্ৰণাত জৰ্জৰ হয়। এনে সময়ক কবিয়ে আন্ধাৰৰ লগত তুলনা কৰিছে। আন্ধাৰে যেনেকৈ অৱসাদ কঢ়িয়াই বেয়া সময়েও মানুহক ভাগৰুৱা কৰি তোলে। পৃথিৱীত আন্ধাৰ নাশ কৰিবলৈ নিৰ্দিষ্ট সময়ৰ মূৰত সূৰুযৰ আগমন ঘটে। মানৱ জীৱনৰ আন্ধাৰ নাশ হয় চিৰমুক্তিৰ লগে লগে। মানুহে বহু সময়ত মায়া মোহত বন্দী হৈ পাহৰি থাকে যে চিৰমুক্তি অৱশ্যম্ভাৱী।
কবিতাটোত প্ৰকৃতিৰ সুন্দৰ ৰূপৰ মাজত কবিয়ে অনুভৱ কৰিছে যেন প্ৰকৃতি জগতৰ সকলোৰে ধ্যান সূৰ্যৰ প্ৰতি অৰ্থাৎ আন্ধাৰ বিনাশী শক্তিৰ প্ৰতি। সকলোৱে যেন সেই শক্তিক ধ্যান কৰিছে। মানৱক চিৰমুক্তি দিব পাৰে কেৱল সৃজনকৰ্তাই, মানে যোনে সৃজনকৰ্তা মানে সৃষ্টিকৰ্তা ভগৱানৰ কথা কৈছে। প্ৰকৃতিৰ জগতৰ দৰে সেয়ে মানুহকো চিৰমুক্তিৰ বাবে সৃজনকৰ্তাৰ ধ্যান কৰিবলৈ কবিয়ে আহ্বান জনাইছে, মানে ভগৱানক ধ্যান কৰিবলৈ বা ঈশ্বৰক ধ্যান কৰিবলৈ কবিয়ে আহ্বান জনাইছে। বায়ু, পানী, মাটি সকলো যেন সেই চিৰসুন্দৰৰ ধ্যানতে নিমগ্ন। জীৱনৰ অনিত্যতা যন্ত্ৰণাৰ পৰা চিৰমুক্তিৰ বাটেৰে খোজ কঢ়া মানুহক অমৃতৰ পুত্ৰ সম্বোধনেৰে কবিয়ে পৰম শক্তিৰ আহ্বান কৰিবলৈ প্ৰশ্নোদ্ধৃত কথাষাৰিৰ দ্বাৰা সোঁৱৰাই দিছে। ৭ নম্বৰ, সুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ কবিয়ে ভক্তবৃন্দক কিয় আহ্বান জনাইছে বুজাই লিখা। উত্তৰ, প্ৰশস্তি কবিতাটোত কবিয়ে মূৰ্ত ৰূপৰ মাজেৰে বিমূৰ্ত ৰূপৰ আৰাধনা কৰিছে। মানৱ জীৱন অস্থায়ী, নিৰ্দিষ্ট সময়ৰ বাবেহে মানুহ পৃথিৱীত থাকে। এই সময়ছোৱাত জাগতিক সৌন্দৰ্যৰ মায়ামোহত মানুহ এনেদৰে বান্ধ খাই থাকে যে জীৱনৰ অনিত্যতাৰ কথা পাহৰি থাকে। কবিতাটোৰ মাজেৰে কবিয়ে ক'ব খুজিছে যে জাগতিক সৌন্দৰ্য চিৰসুন্দৰকে ধ্যাই আছে। সকলোৰে মূলতঃ সৃষ্টিকৰ্তাহে, তেওঁৰ অবিহনে সুন্দৰৰ ৰূপ প্ৰাপ্তিও অসম্ভৱ। মানে ঈশ্বৰ বা ভগৱানৰ অবিহনে সুন্দৰৰ যিটো ৰূপ সেয়া কেতিয়াও প্ৰাপ্তি হ'ব নোৱাৰে। মানৱ জীৱন চিৰমুক্তি পথৰ যাত্ৰী। দুদিনীয়া মায়ামোহত বন্দী হৈ সেই কথা পাহৰা উচিত নহয়। মুক্তিপ্ৰাপ্তিহে মানৱৰ ধ্যান। সেয়েহে এই কথা নাপাহৰি এলাহ অৱসাদ আঁতৰাই প্ৰকৃতিৰ সৌন্দৰ্য উপভোগৰ মাজতে চিৰসুন্দৰৰ আৰাধনা কৰাহে উচিত বুলি কবিয়ে ভাবে। মানুহক অমৃতৰ পুত্ৰ সম্বোধনেৰে কবিয়ে সেয়ে চিৰসুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ আহ্বান জনাইছে। ছাত্ৰ ছাত্ৰীসকল, ইয়াত খুবেই কিছুমান মানে টাফ ৱৰ্ড আছে। সেই ৱৰ্ডসমূহ মিনিংসমূহ মই কৈয়ে দিছোঁ ইতিমধ্যে, তোমালোকে চাই ল'বা যদি বুজি পোৱা নাই। এতিয়া আহিছোঁ ৮ নম্বৰ, ব্যাখ্যা কৰা। ক নম্বৰ, উঠে তৰু শিৰে শিৰে বন বিহংগৰ ছন্দভৰা সুমধুৰ টান। জলস্থল অন্তৰিক্ষ সকলোতে যেন দেৱতাৰ মহা অভিযান। উত্তৰ, ব্যাখ্যায় কবিতা ফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্ভুক্ত ৰঘুনাথ চৌধাৰীৰ প্ৰশস্তি শীৰ্ষক কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে। প্ৰকৃতিৰ বিভিন্ন উপাদানৰ মাজত দেৱত্ব বা চিৰসুন্দৰৰ সন্ধান চলা কথা স্পষ্ট কৰিবলৈ কবিয়ে ব্যাখ্যায় কবিতা ফাঁকিৰ অৱতাৰণা কৰিছে। সূৰ্যোদয়ৰ লগে লগে প্ৰকৃতি জগত আলোকিত হৈ উঠিছে আৰু পৃথিৱীয়ে যেন ন ৰূপ পাইছে। গছৰ ডালত বহি বনৰ চৰায়ে সুললিত কণ্ঠেৰে গীত জুৰিছে। এনে ক্ষণত চৌদিশে যেন কবিয়ে এনে এক সুৰহে শুনিবলৈ পাইছে। কবিৰ এনে লাগিছে যেন মাটিয়ে পানীয়ে আকাশে বতাহে ধ্বনিত হৈছে চিৰসুন্দৰৰ আবাহনী গীত। জগতৰ প্ৰতিটো উপাদানে যেন সুন্দৰৰ আৰাধনাৰ মাজেৰে দেৱত্বৰ সন্ধান কৰিছে। ৰাতিৰ আন্ধাৰ ভেদ কৰি নামি অহা আলোক সৃষ্টি কৰিছে এনে পৰিৱেশ, য'ত মুক্তিপথৰ যাত্ৰী মানুহে বিচাৰি পাব পাৰে চিৰসুন্দৰৰ সম্ভেদ। ব্যাখ্যায় কবিতা ফাঁকিত স্পষ্ট হৈছে যে কবিয়ে অন্ততঃ সেই সম্ভেদ গভীৰৰ পৰা পাইছে। নেক্সট চোৱা, কৰি দীৰ্ণ জৰাজীৰ্ণ পুঞ্জীভূত ক্লেদ শেষ হ'ল মহা কালৰাত্ৰি উঠাহে ঋত্বিক ধ্যানী অমৃতৰ পুত্ৰ উঠা য'ত মুক্তি পথযাত্ৰী। উত্তৰ, ব্যাখ্যায় কবিতা ফাঁকি আমাৰ পাঠ্যপুথি সন্নিৱিষ্ট ৰঘুনাথ চৌধাৰীৰ ৰচিত প্ৰশস্তি শীৰ্ষক কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে। মানুহক কালৰাত্ৰিৰ শেষত চিৰমুক্তিৰ বাট সন্ধান কৰিবলৈ ব্যাখ্যায় কবিতা ফাঁকিৰে কবিয়ে আহ্বান জনাইছে। সকলো আৱৰ্জনা প্ৰদূষিত উপাদান আঁতৰাই সূৰুজে পৃথিৱী আৰু প্ৰকৃতি জগত আলোকিত কৰি তোলে নিশাৰ আন্ধাৰ ভেদি। সেই আলোকতে সকলো নিমগ্ন হয় নিজ নিজ লক্ষ্যৰ সমাপ্তিত। কবিয়ে সূক্ষ্মভাৱে এই কথা লক্ষ্য কৰিছে প্ৰকৃতি জগতৰ মাজত মানুহো প্ৰকৃতিৰে অংগ। অন্যান্য উপাদানৰ দৰে মানুহো আন্ধাৰত থাকে। মানুহৰ জীৱনৰ অন্ধকাৰ বুলি ক'লে দুখ যন্ত্ৰণাই মুখ্য। মায়া মোহে সেইবোৰ দুগুণে বঢ়ায়। সেই অন্ধকাৰময় যন্ত্ৰণাৰ পৰা মুক্তি সম্ভৱ কেৱল চিৰসুন্দৰৰ আৰাধনাৰ মাজেৰেহে। তেওঁৱেই জীৱক সকলো যন্ত্ৰণাৰ পৰা মুক্তি দিব পাৰে। চিৰমুক্তিয়ে মানুহৰ জীৱনৰ লক্ষ্য। ব্যাখ্যায় কবিতা ফাঁকিত কবিয়ে মানুহক অমৃতৰ পুত্ৰ সম্বোধনেৰে চিৰসুন্দৰ অৰ্থাৎ পৰম সত্তাৰ ধ্যান কৰিবলৈ জনোৱা অনুৰোধ স্পষ্ট ৰূপত প্ৰকাশি উঠিছে। বুজি পাইছা ব্যাখ্যাসমূহ? গ নম্বৰটো চোৱা, মোহন কিচক বেনু অনাহত ছন্দে গাই মহামহিমৰ গান। মোহ তন্দ্ৰালহ তেজি উঠা ভক্তবৃন্দ সুন্দৰৰ কৰা ৰূপ ধ্যান।
উত্তৰ বাখ্যায় কবিতাফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ৰঘুনাথ চৌধাৰীৰ ৰচিত প্ৰশস্তি শীৰ্ষক কবিতাটোৰ পৰা উদ্ধৃত কৰা হৈছে। নেদেখাজনৰ ৰূপ ধ্যান কৰিবলৈ সকলো এলাহ অৱসাদ মায়ামোহ ত্যাগ কৰাৰ কথা বাখ্যায় কবিতাফাঁকিৰ মাজেৰে কবিয়ে ক'ব খুজিছে। প্ৰশস্তি কবিতাটোত কবিয়ে মূৰ্ত ৰূপৰ মাজেৰে বিমূৰ্ত ৰূপৰ আৰাধনা কৰিছে। মানৱ জীৱন অস্থায়ী, নিৰ্দিষ্ট সময়ৰ বাবেহে মানুহ পৃথিৱীত থাকে। এই সময়ছোৱাত জাগতিক সৌন্দৰ্যৰ মায়ামোহত মানুহ এনেদৰে বান্ধ খাই থাকে যে জীৱনৰ অনিত্যতাৰ কথা পাহৰি থাকে। কবিতাটোৰ মাজেৰে কবিয়ে ক'ব খুজিছে যে জাগতিক সৌন্দৰ্যয়ো চিৰ সুন্দৰকে ধ্যাই আছে। সকলোৰে মূলতঃ সৃষ্টিকৰ্তাহে, তেওঁৰ অবিহনে সুন্দৰৰ ৰূপ প্ৰাপ্তিও অসম্ভৱ। মানৱ জীৱন চিৰমুক্তিৰ পথৰ যাত্ৰী। দুদিনীয়া মায়ামোহত বন্দী হৈ সেই কথা পাহৰা উচিত নহয়। মুক্তিপ্ৰাপ্তিহে মানৱৰ ধ্যান। সেয়ে এই কথা নাপাহৰি এলাহ অৱসাদ আঁতৰাই প্ৰকৃতিৰ সৌন্দৰ্যৰ উপভোগৰ মাজতে চিৰসুন্দৰৰ আৰাধনা কৰাহে উচিত বুলি কবিয়ে ভাবে। মানুহক অমৃতৰ পুত্ৰ সম্বোধনেৰে কবিয়ে সেয়ে চিৰসুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ আহ্বান জনাইছে। এতিয়া চোৱা ভাষা বিষয়ক প্ৰশ্নোত্তৰসমূহ। ১ নম্বৰ অৰ্থ লিখা। কি আছে? কিশলয় চিত্ৰহাৰী অন্তৰীক্ষ তন্দ্ৰালহ। কিশলয় মানে কি ক'লো? কুঁহিপাত গজালি কোঁ, চিত্ৰহাৰী মন প্ৰাণ হৰিণীয়া। অন্তৰীক্ষ মানে হৈছে আকাশ। তন্দ্ৰালহ মানে শ্ৰান্ত ক্লান্ত টোপনি যোৱা অৱস্থা। বাক্য ৰচনা কৰা। দহোদিশে। পদূলিৰ তগৰজোপাৰ সুগন্ধই দহোদিশ আমোল মোলাইছে। উপেক্ষিত। পূৰ্বে স্ত্ৰী শিক্ষা সমাজত উপেক্ষিত হৈ ৰৈছিল। জৰাজীৰ্ণ। জৰাজীৰ্ণ ঘৰত থাকিও ৰীমাই উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত ৰাজ্যখনৰ ভিতৰত প্ৰথম স্থান লাভ কৰিলে। অমৃত। ভোকাতুৰ অৱস্থাত সুদা ভাতো অমৃত সম। মোহ। মিছা মোহত বন্দী হৈ আমি অন্যৰ একো অপকাৰ কৰিব নালাগে। সমাৰ্থক শব্দ লিখা। তৰু। গছ বৃক্ষ উদ্ভিদ। মুক্তি। মুকলি মুখ নিৰ্মুখ্য নিৰ্বাণ। সমাৰ্থক শব্দ মানে বুজিছা একে অৰ্থ বুজোৱা শব্দ। সুমধুৰ। মধুৰত্ব সুমিষ্ট মৌসনা। অভিযান। পৰিক্ৰমা পৰিভ্ৰমণ অনুসন্ধান। ধ্যানী। মনস্বিত ধ্যাতা কৃতধি। ছাত্ৰীসকল পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহ নিশ্চয় বুজি পাইছা। এতিয়া চোৱা অতিৰিক্ত প্ৰশ্নোত্তৰসমূহ। কবিয়ে কিহে পৃথিৱীৰ দহোদিশে উদ্ভাসিত কৰা বুলি কৈছে? উত্তৰ উষা অৰ্থাৎ পুৱাৰ সূৰুযৰ কুমকুম ৰাগে দহোদিশ উদ্ভাসিত কৰা বুলি কৈছে। কবিয়ে কোনে ছন্দভৰা সুমধুৰ টান জোৰা বুলি কৈছে? উত্তৰ কবিয়ে বনৰ চৰায়ে ছন্দভৰা সুমধুৰ টান জোৰা বুলি কৈছে। গ কবিয়ে ভক্তবৃন্দক মোহ তন্দ্ৰালহ ত্যাগ কৰি কিহৰ ৰূপ ধ্যান কৰিবলৈ কৈছে? উত্তৰ কবিয়ে ভক্তবৃন্দক মোহ তন্দ্ৰালহ ত্যাগ কৰি সুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ কৈছে। ঘ নম্বৰ ৰঘুনাথ চৌধাৰীয়ে প্ৰথম অৱস্থাত লিখা কবিতাসমূহ তেওঁৰ কোনখন কবিতা পুথিত সন্নিৱিষ্ট কৰা হৈছে? ৰঘুনাথ চৌধাৰীয়ে প্ৰথম অৱস্থাত লিখা কবিতাসমূহ তেওঁৰ সাদৰী পুথিত সন্নিৱিষ্ট কৰা হৈছিল। ৰঘুনাথ চৌধাৰীয়ে অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত সভাপতিত্ব কৰিছিল? উত্তৰ ৰঘুনাথ চৌধাৰীয়ে অসম সাহিত্য সভাৰ তেজপুৰ অধিৱেশনত সভাপতিত্ব কৰিছিল। ২ নম্বৰ প্ৰশস্তিৰ অৰ্থ কি? এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন। প্ৰশস্তিৰ অৰ্থ কি? কবিয়ে কবিতাটোত কিহৰ প্ৰশস্তি গাইছে? প্ৰশস্তিৰ অৰ্থ আৰাধনা বা গুণানুকীৰ্তন কৰা। কবিয়ে কবিতাটোত প্ৰকৃতিৰ সুন্দৰতাৰ প্ৰশস্তি গাইছে। গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় প্ৰশস্তি কবিতাটো বুজি পালা আশা কৰিছোঁ। কিবা যদি বুজি পোৱা নাই মোক কমেণ্ট বক্সত কমেণ্ট কৰি সুধিবা। মই নিশ্চয় আকৌ এবাৰ বুজাবলৈ চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পাঠটিৰ PDF নোটছ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত গৈ পেলাই ডাউনলোড কৰি ল'বা আৰু ছাবস্ক্ৰাইব কৰিবা চেনেলটো। কিবা বুজি নাপালে কমেণ্ট কৰিবা আৰু লাইক শ্বেয়াৰ কৰি দিবা। আজিলৈ ইমানেই। ধন্যবাদ।